সাত বছৰীয়া কণমানিটো ওলাই গৈছিল ঘৰৰ পৰা বিৰাল্লিছ বছৰীয়া আদহীয়া হৈ উভতিল ঘৰলৈ পংখলতাৰ প্ৰয়োজনতে মুকালমুৱাত মহামিলন হয় এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে মুকালমুৱাৰ বৰ্তলা গাঁৱত কাৰণ 35 বছৰৰ অন্তত ঘৰৰ লৰা ঘৰলৈ আহিল প্ৰভা বৰ্মন নামৰ মহিলা গৰাকীৰ পৰিয়ালটিত এতিয়া আনন্দৰ বন্যা বিগত 35 বছৰে ঘৰখনৰ পৰা নিৰুদ্দে হৈ আছিল বৰপুত্ৰ দীপক বৰ্মন মাত্ৰ 7 বছৰ বয়সতে দীপকে নিজ গৃহত ত্যাগ কৰি কোনোবা অচিন ঠাইলৈ গুচি গৈছিল পৰিয়ালে বহু বিচাৰ কোচাৰ কৰিও সন্ধান উলিয়াব পৰা নাছিল দীপকৰ একমাত্ৰ এনআৰচিৰ নাম বিচাৰিয়ে নিজ গৃহ পালে দীপক প্ৰথমে ঘৰত উপস্থিত হোৱা দীপকক পৰিয়ালৰ কোনোৱে চিনি পোৱা নাছিল যদিও মাতৃক মা বুলি মতাৰ পিছতহে আঁকোৱালি লয় সকলোৱে কিমান বছৰৰ মূৰত লগ পালে আপোনাৰ ল'ৰাক 35 মান হ'ল এতিয়া কেনেকুৱা লাগিব মোৰ ভালে লাগিছে থাকিব না আপোনাৰ লগত এতিয়া ক'বাতো নোৱাৰো থাকিবতো লাগেই থাকিলে এতিয়া কিবা কৰে তাতে বোলে সংসাৰ তিৰিচলো হৈছে এতিয়া অহৰ মায়া এৰিবান পাৰিবান নহয় অহৰ মায়াটো লাগছি না মাকৰ সেনাহেন পৰিয়ালটিৰ জ্যেষ্ঠ পুত্ৰ ঘৰলৈ অহাৰ খবৰ বিয়পাৰ লগে লগে সমগ্ৰ অঞ্চলজুৰি এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে ঘৰৰ পৰা গুচি গৈ ডিমাপুৰত বাস কৰি আছিল দীপকে বৰ্তমান 5টা সন্তানৰ পিতৃ দীপক মুকালমুৱাৰ পৰা শ্বাহ আলাউদ্দিন আহমেদ ৰিপৰ্ট প্ৰাগ নিউজ